পাটৰৰ ভৰিতে এক ব্ৰেকিং নিউজ বিকি প্ৰসাদ গুপ্তাৰ জামিন মঞ্জুৰ কৰা হৈছে পিআৰ বন্ডৰ জামিন মঞ্জুৰ কৰা হৈছে বিকি গুপ্তাৰ কামৰূপ সিজিএম আদালতে মঞ্জুৰ কৰিছে জামিন আদালতত আৰক্ষীৰ দুখ স্বীকাৰ আদালতত উপস্থিত আছিল থানাৰ ওচি আৰু আইও ঘটনা জড়িত সকলোৰে বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা অন্য পাঁচগৰাকী আৰক্ষীকো দিয়া হৈছে সমন আৰু পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলে দুখমুক্ত হ'ব বিকি গুপ্তা বিকি গুপ্তা ইতিমধ্যে আমি জনাইছোঁ যে বৰ্তমান জামিন মঞ্জুৰ হৈছে বিকি গুপ্তাৰ পিআৰ বন্দোৱা জামিন মঞ্জুৰ কৰা হৈছে বিকি গুপ্তাৰ কামৰূপ সিজিএম আদালতে ইতিমধ্যে জামিন মঞ্জুৰ কৰিছে আৰু আদালতত ইতিমধ্যে আৰক্ষীৰ দুখ স্বীকাৰ হৈছে যিহেতু আৰক্ষীয়ে এনেদৰে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছিল বিকি গুপ্তাক আৰু ৰাজপথত পত্নী আৰু কণমানী সন্তানৰ সন্মুখতেই এনেদৰে বিকি গুপ্তাক প্ৰহাৰ কৰিছিল কৰ্তব্যৰত আৰক্ষীয়ে যান বাহন শাখাৰ আৰক্ষীয়ে যাৰ ফলত দুগৰাকীকৈ আৰক্ষী কনিষ্টবলক ইতিমধ্যে নিলম্বন কৰা হৈছিল আৰু ইতিমধ্যে এগৰাকীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছিল ইতিমধ্যে ঘটনাৰ জড়িত সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি জানিব পৰা গৈছে আন পাঁচগৰাকী আৰক্ষীকো দিয়া হৈছে সমন পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলেই দুখমুক্ত হ'ব বিকি গুপ্তা গুপ্তাৰ কাৰণে আমি বেল পিটিশ্যন ফাইল কৰিছিলোঁ আৰু অনাৰেবল কোৰ্টে আমাৰ হিয়াৰিং শুনাৰ পিছত তেওঁক পি আৰ বণ্ডত ৰিলিজ কৰাৰ কাৰণে নিৰ্দেশ দিছে আৰু আজিৰ ভিতৰত তেওঁ জেলৰ পৰা আমাৰ ধৰি দিছে কণ্ডিশ্যন একো নাই একো নাই আৰু থানাৰ পৰা অ' চি আৰু আই অ' আজি প্ৰেজেণ্ট আছিলে তেওঁলোকে ইনভেষ্টিগেশ্যনৰ কথাখিনি কোৰ্টত কৈছে আৰু বিকি গুপ্তা যে ইনভল্ভ নাই আৰু তেওঁক আননেচেচাৰি তেওঁক এৰেষ্ট কৰিছে সেই বিষয়ে কোৰ্টক তেওঁলোকে জনাইছে আৰু উইদিন শ্বৰ্ট পিৰিয়ডত মানে কেছটো এফ আই আৰ ছাবমিট কৰিব মানে আৰক্ষী ফালৰ পৰা কোৱা হৈছে সম্পূৰ্ণ নিৰ্দোষী আছিল নিৰ্দোষী হয় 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 আৰু সেইটো অনাৰেবল কোৰ্টৰে মানে এইটো আমাৰ যিটো আমি এখন এফ আই আৰ দিছিলোঁ 152 পল্টন বজাৰ সেইটো কেছত ষ্টেটাছ ৰিপৰ্ট কল কৰিছোঁ আৰু যিকেইজন মানুহ ইনভল্ভ আছিলে তেওঁলোকৰ আইডেণ্টিফিকেশ্যন হোৱা বুলি কৈছে অনাৰেবল কোৰ্টত আৰক্ষীয়ে মানে দুখটো স্বীকাৰ কৰিছে হয় আৰক্ষীয়ে স্বীকাৰ কৰিছে যে পুলিচৰ মানুহ ইনভল্ভ আছিলে তেওঁলোকক আইডেণ্টিফাই কৰা হৈছে আৰু তেওঁলোকক অলৰেডি চামন ইছ্যু কৰিছে ছাসপেণ্ড কৰাটো এইটো কৈছে মানে জলদি এৰেষ্ট কৰাটো মই সেইটো চাব আৰু এইখন সময়ত অধিক জনাব আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা ভাস্কৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে বিকি গুপ্তাৰ জামিন মঞ্জুৰ হৈছে আৰু পাঁচগৰাকী আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে ভাস্কৰ চাওক যোৱাকালি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছিলে যে সসন্মানে আচলতে তেওঁক ঘূৰাই অনা হ'ব কাৰণ যিহেতু গোটেই ঘটনাটো যান বাহন শাখাৰ এডিচিপিক দায়িত্ব দি আছিলে তেওঁ আচলতে তদন্ত কৰিছিল আৰু তদন্তত ওলাইছিলে যে সেয়াত আচলতে তেওঁ ভুল নাছিলে সেই বিকি গুপ্তাৰ সেয়া স্পষ্ট হৈ পৰিছিল আৰু তাৰ পাছতে আমি দেখিবলৈ পাইছিলোঁ আজি তেওঁক দুখমুক্ত কৰা হয় কাৰাগাৰত আই চি আৰু অ' চি যায় তেওঁলোকক আচলতে তেওঁলোকে তাত যোৱাৰ পাছত তেওঁলোকক কোৰ্টত বা আদালতত তেওঁলোকৰ যি মৌখিক যি ভাষ্য সেই প্ৰদান কৰে তেওঁলোকে স্পষ্টভাৱে কয় যে আচলতে বিকি গুপ্তাৰ কোনো ধৰণৰ দুখ নাছিল আৰু তাৰ পাছতে দুখমুক্ত হিচাপে ঘোষণা কৰা হয় বিকি গুপ্তা আৰু আজিয়েই তেওঁক আদালতৰ পৰা মুক্তি দিয়া হ'ব আৰু লগতে যেতিয়া এফ আই আৰ কপি দাখিল কৰিব আচলতে গোটেই ঘটনাটো বা গোটেই গোচৰটো আচলতে নিষ্পত্তি হ'ব বুলি ইতিমধ্যে যি অধিবক্তা সেই অধিবক্তাগৰাকীয়ে জানিব দিয়ে ভাস্কৰ তিনিটা দিন উগলি গ'ল এই ঘটনাৰ বিকি গুপ্তাক যিহেতু থানাতে ৰখা হৈছিল নে কেনেধৰণে তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা লোৱা হৈছিল বা কেনে কিয় ৰখা হৈছিল চাওক ইতিমধ্যে যিদিনাখন ঘটনাটো সংঘটিত হৈছিল সেয়া ইতিমধ্যে সকলোৱে দেখিছে কাৰণ যদিহে আচলতে কোনো সচেতন ব্যক্তিগৰাকীয়ে ভিডিঅ' নকৰিলেও হয়তো সেই ঘটনা পোহৰলৈ নাহিল হয় কাৰণ সেই ব্যক্তিগৰাকীয়ে ভিডিঅ' কৰি থৈছিল আৰু যাৰ ফলত গোটেই ঘটনাটো আচলতে পোহৰলৈ আহিল আৰু তাৰ পাছতেই আজিৰ তাৰিখত বা মুখ্যমন্ত্ৰীগৰাকীয়েও স্পষ্টভাৱে কথা যিহেতু গোটেই ঘটনাটো গম পালে যে আচলতে বিকি গুপ্তাৰ কোনো দুখ নাই তাৰপিছত তেওঁ কৈছিল যে এয়া তেওঁক সসন্মানে ঘূৰাই দিয়া হ'ব আৰু সেয়াই হ'ল আৰু আজি আদালতত তেওঁক দোষমুক্ত কৰা হ'ল আৰু তেওঁক সসন্মানে আচলতে আজি ঘূৰাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু বাকী যিগৰাকী আৰক্ষী তাত উপস্থিত আছিল তেওঁলোকৰ বিৰুদ্ধে সমন দিয়া হৈছে ভাস্কৰ যিহেতু আৰু আন পাঁচজন
যেহেতু আরক্ষী লোক আছে গতিকে তেওঁলোকলো যেহেতু সমন দিয়া হয়েছে ইতিমধ্যে তেওঁলোককো মাতি পঠোৱা হব তেওঁলোকক সমন দিয়া হব আর হয়তো তেওঁলোকেও নির্দিষ্ট তারিখত হাজির হব লাগিব কারণ তেওঁলোককো তেওঁলোকৰ ভাষ্য সংগ্রহ করা হব কারণ তেওঁলোকে যে ভিডিওটো স্পষ্ট হয়ে আছে তেওঁলোকে কেনেদৰে পিটিছিলে গতিকে গোটেই বিষয়টো আসলে আরক্ষী যিকোনো বৰপটাকী বৰপটা তথা পোহলৈ আহিলে গতিকে পরবর্তী সময় দেখা যাব কি আন পাঁচগৰাকী আরক্ষীর বিরুদ্ধে কি ব্যবস্থা গ্রহণ করে নিশ্চয় ভাস্কর ধন্যবাদ জনাইছো আপোনালৈ আৰু ইতিমধ্যে সেই পাঁচগৰাকী কৈ আরক্ষী বিরুদ্ধে ইতিমধ্যে সমন জারি করা হয়েছে যিসকলে সেই ঘটনার সিদিনাখন জড়িত হয়ে আছিল আর ইতিমধ্যে বিকি গুপ্তা যিগৰাকী আরোহী কেনেদরে মারপিট করা হয়েছিল রাজপথতেই আর সেইগৰাকী ইতিমধ্যে বিকি গুপ্তা দুখমুক্ত হয়েছে আদালতত ইতিমধ্যে জামিন মঞ্জুর হয়েছে বিকি গুপ্তার আর পল্টন বাজার আরক্ষী ফাইনাল রিপোর্ট দিলেই দুখমুক্ত হব বিকি গুপ্তা কিন্তু ইতিমধ্যে আমি জানাইছো যে এই ঘটনায় জড়িত আন পাঁচগৰাকী আরক্ষী যিসকল এই ঘটনায় জড়িত হয়ে আছিল সেইতালোকৰ বিরুদ্ধে ইতিমধ্যে সমন জারি করা হয়েছে আরক্ষীকে দিয়া হয়েছে সমন আর বিকি গুপ্তার জামিন মঞ্জুর হয়েছে ফলে দক্ষিণ চীনৰ ভয়ংকৰ বিমান দুৰ্ঘটনা দুৰ্ঘটনাগ্ৰস্ত বোয়িং 737 বিমানখনত আছিল 132 জন যাত্ৰী গুৱাংজিং ঝুৱাং অঞ্চলত সংঘটিত হৈছে এই ঘটনা দুৰ্ঘটনাস্থলীত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় কুনমিঙৰ পৰা গুৱাংঝুলৈ গৈ আছিল এই বিমানখন ঘটনাস্থলীত উপস্থিত হৈছে উদ্ধাৰকাৰী দল পুনৰবাৰ জনাইছো যে একা বিমান দুৰ্ঘটনা সংঘটিত হৈছে য'ত ইতিমধ্যে চীনত দেখিবলৈ পোৱা গৈছে 132 গৰাকী যাত্ৰী কঢ়িয়াই নিয়া এই বিমানখন দুৰ্ঘটনাত পতিত হোৱাৰ পিছতে অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে গুৱাংজিং ঝুৱাং অঞ্চলত সংঘটিত হৈছে উদ্ধাৰকাৰী দল你应该在起啊那里带路多呗那里还没就干走对那个灯笼啊就在那里啊刚刚拉的那边修了没做到我感觉没做到哎哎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 
উদ্ধার অভিযান অব্যাহত রাখিছে আর ইতিমধ্যে আমি জানাও যে দুর্ঘটনা পতিত হয়েছে এখন বিমান যত 132 যাত্রী আছিল আর ধ্বংসস্তূপত পরিণত হওয়া এই বিমানখনের উদ্ধার করার পিছতে এই দৃশ্য আমি দেখাইছো কেনেদরে ভাঙি টুকুরা টুকুর হয়ে গেছে এই বিমানখন বাহতর টেলিভিশন স্ক্রিনে প্রত্যক্ষ করছে আর সুফলে আমি দেখাইছো কেনেদরে বিধ্বংসী অগ্নিকাণ্ডের ঘটনা 132 যাত্রী কঢ়িয়াই নিয়া বিমানখন দুর্ঘটনাত পতিত হওয়ার পিছতে এই বোয়িং 737 বিমানখন এনেদরে দুর্ঘটনাত পতিত হয় আর বর্তমান ধ্বংসস্তূপে পরিণত হয়েছে। দ্বিতীয়বার মণিপুর মুখ্যমন্ত্রী রূপে শপথ ললে এন বীরেন সিংয়ে। রাজভবনত অনুষ্ঠিত হয় মণিপুর নতুন সরকার শপথ গ্রহণ অনুষ্ঠান। মণিপুর সরকার শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে বিজেপির রাষ্ট্রীয় সভাপতি জে পি নড্ডা, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকে ধরে বিজেপির কেবাগী জ্যেষ্ঠ নেতা। শপথ গ্রহণ অনুষ্ঠানত উপস্থিত থাকে ত্রিপুরার মুখ্যমন্ত্রী বিপ্লব কুমার দেব, বিজেপির রাষ্ট্রীয় মুখপাত্র সম্বিত পাত্রকে ধরে কেবাগী কেন্দ্রীয় মন্ত্রী। ফলে অরুণাচলৰ খুনচা দুতপ্ত পরিস্থিতির উদ্ভব হয়। এন এস ডি এন আই এমৰ সন্দেহ নিরীহ হত্যার অভিযোগ উত্থাপন হয়েছে। সয়ং আসাম রাইফলসৰ বিরুদ্ধে হত্যার অভিযোগ। এই ঘটনায় আহত হয়েছে আন এজন লোক। ঘটনার পিছনে খুনচাত উত্তপ্ত পরিস্থিতির হয় সৃষ্টি। সমগ্র তিরাপ জেলা বন্ধর আহ্বান জানায় তিরাপ জেলা ছাত্র সন্থায়। এন এস ডি এনে অপহরণ করা কলাগাঁওর রেটো কাখ নামের এজন ব্যক্তি গুলিয়া হত্যা করা হয়েছে। দেওবারে নিরাপত্তারক্ষী গুলিয়া হত্যা করেছে কাখু নামের লোকজনক। টাঙ্গাম লওয়াং নামৰ এজন যুবককো গুলিয়াই আহত কৰিছিল। আহত যুবকজনৰ পৰিয়ালক খবৰ নিদিয়াকৈ এ এম চি এইচত ভৰ্তি কৰি এৰি থৈ যোৱাৰ বিস্ফোৰক অভিযোগ আছাম ৰাইফলছৰ বিৰুদ্ধে। মা
আৰু ইয়াৰ লগতে সময় হৈছে ইভিনিং হেডলাইনছৰ পৰা এটা বিৰাল বাৰ নমস্কাৰ।